অবশেষত মেট্ৰ বৰ্ষাৰণ্যত আতংকৰ সৃষ্টি কৰা নাহৰ পুটুকীৰ শেষ বিদায়। দুদিন পূৰ্বে যোৰহাটৰ ছটাই বৰ্ষাৰণ্যত আতংকৰ সৃষ্টি কৰিছিল প্ৰকাণ্ড আকৃতিৰ নাহৰ পুটুকীটোৱে। বৰ্ষাৰণ্যৰ আৱাসিক অঞ্চলত গুজৰি গমৰি ত্ৰাসিত কৰিছিল বহু লোকক। পাৰ্শ্বৱৰ্তী গীৱন অভয়াৰণ্যৰ পৰা ওলাই অহা নাহৰ পুটুকীৰ আক্ৰমণত আহত হৈছিল 16 জনকৈ লোক। চলন্ত গাড়ীত জঁপিয়াই আক্ৰমণ কৰিছিল নাহৰ পুটুকীটোৱে। এই তাণ্ডৱৰ পৰা ছটাই ঘৰফলীয়াবাসীক উদ্ধাৰৰ বাবে 24 ঘণ্টীয়া অভিযানৰ অন্তত বন বিভাগে ট্ৰেংকুলাইজ কৰিছিল বাঘটো। এখন ভৰি ভগাৰ উপৰিও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাঘটোক চিকিৎসাৰ বাবে ভৰ্তি কৰা হৈছিল কাজিৰঙাৰ পানবাৰীস্থিত বন্যপ্ৰাণী সংস্থাপন আৰু সংৰক্ষণ কেন্দ্ৰ চমুকৈ CWRC-ত। কিন্তু বিফল হয় চিকিৎসকৰ সকলো চেষ্টা। অস্ত্ৰোপচাৰ সম্পন্ন হোৱাৰ পাছতো মৃত্যু হয় বাঘটোৰ। চিকিৎসকৰ মতে নাহৰ পুটুকীটোৰ শৰীৰত দাৰঘাপ পৰিলক্ষিত হৈছিল। মূৰতো আঘাত পাইছিল বাঘটোৱে। কালি আগবেলাৰ পৰা মানে 10টা 11টামানৰ পৰা তাৰ অৱস্থাটো লাহে লাহে বেয়া হ'ব ধৰিলে। আমি আকৌ ট্ৰিটমেণ্ট ষ্টাৰ্ট কৰিলোঁ তাত। আজি ৰাতিপুৱা 4:45-ত ঢুকালে। কাটাত যোনটো ট্ৰমা পাইছিলে আৰু প্লাছ তাতে আৰ্টাৰী ছিঙি গৈছিলে, সেইটোৰ পৰা বহুত বেছি ব্লিডিং হ'ল। কাৰণ 27-ত তাৰ ট্ৰেংকুলাইজেশ্যন হৈছিলে, তাক ধৰিছিলে আৰু তাৰ একদিন আগতে মানে আঘাতটো পাইছিলে। সেই আঘাতটো পোৱাৰ পৰা মোটামুটি 12 ঘণ্টামান টাইম লাগিলে তাক কেপচাৰ কৰোঁতে। সেইটো সময়তে তাৰ বহুত লছ হৈ গ'ল। CWRC-ত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰাৰ পাছত বন বিভাগে মৰাৰজুই বন শিবিৰৰ সমীপত দাহ কৰে বাঘটো। ইপিনে ডিব্ৰুগড়ৰ ডিব্ৰুজানতো বুধবাৰে এটা নাহৰ পুটুকীয়ে সৃষ্টি কৰে তাণ্ডৱৰ। নাহৰ পুটুকীৰ আক্ৰমণত আহত হয় 2গৰাকী ব্যক্তি। আহত সবিনা বেগম, আছলাম আয়াজ। আহত দুয়োকে ভৰ্তি কৰোৱা হয় ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত। বন বিভাগে অভিযান চলাই ট্ৰেংকুলাইজ কৰে নাহৰ পুটুকীটোক। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।